সদ্যঘোষিত বিজেপি প্রার্থী তালিকাত নগাঁও লোকসভাত প্রার্থিত্ব লাভ করা সুরেশ বৰাই এটা সময়ত এই স্থানতে নগাঁওর মাৰোৱাৰীপতি স্থানতে আরম্ভ করেছিল ব্যবসায়িক প্রতিষ্ঠান অঙ্কুর সোসাইটিস। তেওঁগৰাকী সতীর্থ অঙ্কুরৰ নামত এই ব্যবসায়িক প্রতিষ্ঠান আরম্ভ করেছিল আর আলফাৰ পৰা আলফা এৰি অহাৰ পিছত তেওঁ এই ব্যবসায়িক প্রতিষ্ঠানৰ লগত জড়িত হৈ পৰিছিল আর তেওঁৰ লগত জড়িত হৈ আছিল আলফা এৰি অহা তেওঁৰ বহু সতীর্থ। আর 2001 চনৰ পিছত তেওঁ পুনৰ ঘনিষ্ঠ হৈ পৰে প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্ত। ২০০১ চনত অগপ চৰকাৰৰ পতন হলেও সুৰেশ বৰাই সংগ ত্যাগ কৰা নাছিলে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত। আনকি 2006 চনত প্ৰফুল্ল কুমাৰ মহন্ত যেতিয়া অসম গণ পৰিষদ এৰি অসম গণ পৰিষদ প্ৰগতিশীলৰ পৰা বহমপুৰত নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে তেতিয়াও সুৰেশ বৰাই দেহে প্ৰাণে সহায় কৰিছিলে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক। আৰু সুৰেশ বৰাৰ প্ৰায় দেখা গৈছিলে সুৰেশ বৰাক প্ৰফুল্ল কুমাৰ মহন্তৰ নগাঁৱৰ এই ঘৰটোত। কিন্তু 2008 চনৰ পিছত হঠাৎ সুৰেশ বৰা আৰু প্ৰফুল্ল কুমাৰ মহন্তৰ সম্পৰ্কত হাত মেলে। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ সৈতে হোৱা সংঘাতৰ পৰিণতিতে সুৰেশ বৰাই অগপ ত্যাগ কৰে। তাৰপিছত 2011 চনত কংগ্ৰেছত যোগদান কৰে সুৰেশ বৰাই। কংগ্ৰেছত যোগদান কৰিয়ে বহমপুৰ সমষ্টিত টিকট লাভ কৰে সুৰেশ বৰাই। 2011 আৰু 2016 চনত সুৰেশ বৰাই প্ৰফুল্ল কুমাৰ মহন্তৰ বিৰুদ্ধে শক্তিশালী প্ৰত্যাহ্বান আগবঢ়ায়। 2021 চনত বিজেপিৰ প্ৰাৰ্থী জিতু গোস্বামীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰি মাত্ৰ কেইটামান ভোটৰ ব্যৱধানত পৰাজিত হয় সুৰেশ বৰা। তাৰপিছতো সুৰেশ বৰাক দায়িত্ব দিয়া হয় নগাঁও জিলা কংগ্ৰেছৰ। নগাঁও জিলা কংগ্ৰেছকো সুৰেশ বৰাই যথেষ্ট শক্তিশালী কৰাৰ চেষ্টা কৰিছিল আৰু সুৰেশ বৰাৰ যথেষ্ট জনপ্ৰিয়তা আছিলে নগাঁও জিলা কংগ্ৰেছৰ কৰ্মীসকলৰ মাজত। বিগত দীপাৱলীত বিজেপিত যোগদান কৰা সুৰেশ বৰাক এবাৰ দায়িত্ব দিয়া হৈছে নগাঁও লোকসভাত বিজেপিক উদ্ধাৰ কৰাৰ। এইবাৰ নগাঁও লোকসভা কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত আৰু বিগত যিসমূহ বহমপুৰ সমষ্টি বিগত সময়ছোৱাত অগপৰ দুৰ্গ হিচাপে পৰিচিত আছিলে সেই সময়তো কঠিন প্ৰত্যাহ্বান কৰিবলৈ কংগ্ৰেছে দায়িত্ব দিছিলে সুৰেশ বৰাক আৰু এইবাৰ বিজেপিয়ে নগাঁও লোকসভা উদ্ধাৰৰ বাবে দায়িত্ব দিছে সুৰেশ বৰাক। এতিয়া প্ৰশ্ন হয় এইবাৰ কপাল ফুলিবনে সুৰেশ বৰাৰ, কাৰণ সুৰেশ বৰাৰ সন্মুখত এইবাৰ প্ৰতিদ্বন্দ্বী হ'ব পাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ। প্ৰাৰ্থিত্ব লাভৰ পিছতে ইতিমধ্যেই নগাঁও লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে সুৰেশ বৰাই। শেহতীয়াকৈ ৰাজেন গোহাই মন্তব্য কৰিছে যে দুই মহৰ যুঁজত এইবাৰ বিৰিণাৰ মুক্তি হ'ব, অৰ্থাৎ কংগ্ৰেছ আৰু AIDF-ৰ মাজত হোৱা যুঁজত সুৰেশ বৰাই সেই হাঁহি মাৰিব। গতিকে আমি অপেক্ষা কৰিব লাগিব নিৰ্বাচনী ফলাফললৈ। পুৰণি গোদামৰ পৰা হেমন্ত দাসৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰা, News18 অসম নৰ্থ ইষ্ট।